তিতাবৰ বিৰিনা হায়কত এক চাঞ্চল্যকৰ ঘটনা তৰম্পত বাছি ল'লে এগৰাকী 24 বছৰীয়া যুৱকে জোৰহাটত সংঘটিত হোৱা গ্ৰেনেড বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত বিগত কিছুদিন ধৰি তিতাবৰ বিৰিনা হায়েক গাড়ী কৰি গাঁৱৰ দীপাংকৰ গগৈ নামৰ যুৱকজনক আৰক্ষীয়ে অত্যাচাৰ কৰাৰ অভিযোগ দুৰ্ভগীয়া পৰিয়ালৰ লোকৰ মই গম নাপাওঁ মই মুঠতে বায়েক হওঁতে দীপাংক আজি 6টা বজাতে আহিছোঁ যেতিয়া সি নাই বুলি কৈছে ৰছী লৈ গৈছে বুলি তাৰপিছত মই বিচাৰ খোচা কৰিছোঁ নাই পোৱা তাৰপিছত মায়েও কান্দি আছে ববাও বিচাৰি আছে নাই পোৱা তাৰপিছত মই কৈছোঁ থানালৈ খবৰ দিলে নে 6টা বজাতে দিলোঁ বোলে ল'ৰাটো কালিৰ পৰা নিবলৈ 8টা বজাতে সাজু হয় কিন্তু আজি কেলৈ এতিয়ালৈকে অহা নাছিলে এতিয়া এই মাত্ৰহে আহিছে পুলিচে আজি এসপ্তাহমান নিয়ে আছে তিতাবলৈ নিয়ে তিতাবৰ থানা এছ পিয়ে 8টা বজাত থৈহি ৰাতি ভাত পানী নাখায় সি বুকু চবিয়াই চবিয়াই কান্দে মই এইবোৰৰ লগত জড়িত নাই মোক এনেই সন্দেহ ভাবিছে অত্যাচাৰ কৰিছে মোক তাৰপিছত কালি সি ভাত নাখায় মায়ে বলে খুৱাইছে তাৰপিছত মই নাই অ' মা মই আগতে আজি 5 বছৰ আগতে সি আলফাত গৈছিলে হয় কিন্তু চাইন্দা গৈ আহিলে আহি পানি সি ঘৰত যোনদিনা বোম্বাচ হয় যোৰহাটত সেইদিনা সি ঘৰতে আছিলে দিনটো ডাঙৰ কৰি আছে ৰাতি ব্ৰইলাৰ মাংস আনি মাহঁতক ভাত পানী খুৱায় সি আছে সেইগৰাকী আছে মানুহ তাইকো খুৱাইছে তাৰপিছত পুলিচে নামানে পুলিচে সেই সন্দেহ অকল সন্দেহে কৰি থাকে নি থাকে আলফা বুলিয়ে সন্দেহ কয় আলফাৰ লগত জড়িত আছে বুলি অঁ সেইটোৰ লগত সন্দেহ কৰি নি আছিলে গাঁৱৰ পিছ পুলিচে কৈছে আপোনালোকৰ ঘৰ সেই পিছফালৰ মানুহো লগাইছে বুলি কৈছে ল'ৰাটো ঘৰত নাথাকে বুলি ওচৰৰ মানুহে বোলে ঠিকেই কৈছে ঘৰত আছে বুলি বনোৱাৰী ঘৰৰ পিছফালে থকা চাহ বাগিচাৰ কাষতে এজোপা গছত চিপ লৈ থকা অৱস্থাত প্ৰত্যক্ষ কৰে তেওঁৰ পৰিয়ালৰ লোকে অভিযোগ মতে দীপাংকৰ গগৈ নামৰ যুৱকজন যোৱা 5 বছৰ পূৰ্বে আলফাত যোগদান কৰিবলৈ যোৱাৰ পথত অৰুণাচলতে কৰায়ত্ত কৰিছিল আছাম ৰাইফলে এই ঘটনাই সমগ্ৰ তিতাবৰ অঞ্চলতে শোকৰ ছাঁ পেলাইছে তিতাবৰৰ পৰা ঋতুৰাজ বৰা ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম